স্বাগতম জনাইছোঁ মোৰ হানমিহলি নামৰ ইউটিউব চেনেলটোলৈ আৰু আজি মই ঢলাৰ নাওকটা অঞ্চলত উপস্থিত আছোঁ আপোনালোকে কিছুদিনৰ আগতে প্ৰায় এমাহ দুমাহৰ আগতে এটা বাতৰি পাইছিল যে এগৰাকী মহিলাই চাৰিটাকৈ সন্তান জন্ম দিছে আৰু সেই সন্তানকেইটা কেনে অৱস্থাত আছে আজি আপোনালোকক দেখুৱাওঁ বুলিহে এই ঠাইখিনিত উপস্থিত হৈছোঁহি আৰু পোনপটীয়াকৈ দেখুৱাইছোঁ এয়া আইতা হাতৰ কোলাত খুব মৰমলগা কণমানি আৰু দুখেৰে জনাওঁ যে চাৰিগৰাকীৰ ভিতৰত এগৰাকী ইতিমধ্যে স্বাস্থ্যজনিত কাৰণত নাইকিয়া হৈছে বুলি জনাইছে পৰিয়ালৰ লোকে আৰু মাকৰ সৈতে কথা পাতোচোন হ'ল ডিচেম্বৰ একৈছ বাইছ তাৰিখে জন্ম হৈছিলে একো অসুবিধা নাই কি কৰিম অসুবিধা মানে লালন পালন কৰাত অসুবিধা হৈছে লালন পালন কৰা অসুবিধা আকৌ কিবা এটা ইহঁতক মানে খোৱাবৰ কাৰণে অলপ দিলে ভাল হ'লে মানে এতিয়া অকল আপোনাৰ মানে মাকৰ গাখীৰ খাই আছে ইহঁতে তিনিগৰাকী শেষত সেইটো কাৰণে কৈছোঁ যে অলপ কষ্ট হৈছে নহয় এইটো কাৰণে অলপ কষ্ট হৈছে কি কি নাম ৰাখিছে মণিকা খ্ৰীষ্টিনা বেগ খ্ৰীষ্টিনা বেগ আৰু এইফালেগিকেগালেগ এলিছ বেগ কিমান মৰম লগা চাওক এই কণমানি কেইটা আৰু সকলোৱে প্ৰাৰ্থনা কৰিব সিহঁতে যাতে ভাল মানুহ হয় ডাঙৰ হয় আৰু আপোনাৰ চকুত চকু পানী দেখা পাইছো কিয় দুখ লাগিছে নেকি আমি আজি আহিছোঁ বুলি আজি সকলোকে কাৰণ আজব ঘটনা সেইখন অসমতে হৈছে আমি দেখুৱাওঁ বুলি আহিছোঁ কিয় কিবা মনত ক'বলগীয়া আছে নেকি আপুনি অসুবিধা পাইছে নেকি কওক আমাৰ ভিডিঅ' চায়ো হয়তো দৰ্শকসকল চিকিৎসকসকল আছে বহুত ভাল মানুহ আছে তেওঁলোক সহায় কৰিবলৈ আগবাঢ়ি আহিবও পাৰে কওকচোন কিয় চকু পানীটো ভিডিঅ'টো বনাবলৈ আহি মহিলাগৰাকীৰ চকুত চকু পানী দেখা পাইছোঁ কিয়নো আৱেগ সৃষ্টি হৈছে মনত হয়তো তিনিগৰাকীকৈ সন্তান লালন পালন কৰাত কষ্ট সন্মুখীন হ'ব পাৰে যিসকল সদাশয় ব্যক্তিয়ে চাই আছে আপোনালোকে অনুগ্ৰহ কৰি তেওঁলোকক যদি কিবা সহায় কৰিব বিচাৰে সহায় কৰিব পাৰে আৰু ভালকৈ কথা পাতোঁচোন নামটো কি ক'লে আপোনাৰ জেনিভা বেগ জেনিফা বেগ আৰু এওঁলোকৰ দেউতাকৰ নাম ৰঞ্জিত বেগ ৰঞ্জিত বেগ ৰঞ্জিত বেগে কি কৰে গাঁৱত চলে

যে নাতিনি পাইছে কেনেকুৱা লাগিছে ভালেই লাগিছে এতিয়া আকৌ ইহঁতক খোৱা বোৱা কৰিবৰ কাৰণে মানে টকা পইচা অলপ কমজৰ আছে সেইকাৰণে অলপ দুখ লাগিছে দুখ নকৰিব খুব কম

আজি চাৰি পাঁচদিন হ'ল আগতে আহিছিলে আকৌ ঘৰত গুচি গৈছিলে আকৌ আহিছে আপোনালোক দুজনীয়ে মানে ছোৱালীৰ লগত লাগি থাকিব ছোৱালীৰ লগত তাক ইহঁতক সিয়েই লালন পালন কৰি থাকে আমি ইফালে ইফালে দুইটা ছোৱালী আকৌ আছে দুইটা ইহঁতক চাই ভাল কৰোঁ মানে এই আপোনাৰ এতিয়া বোৱাৰী

ক'ব বিচৰা নাই নালাগে ক'বলৈ কিন্তু আপোনাৰ ইমানখিনি বয়স হ'ল আজিলৈকে এনেকুৱা ঘটনা বা এনেকুৱা কথা দেখি দেখা শুনা হৈছে নে আপোনাৰ যে চাৰিগৰাকী জন্ম দিছে শুনিছিলে নে ক'ৰবাত তেওঁলোকৰ ওজন কিমান কিমান এতিয়া কালিয়ে জুখিছিলে আচা বাইদেউ এক কেজি চাৰিশ গ্ৰাম হৈছিলে আৰু মণিকাটো এক কেজি দুশ গ্ৰাম আৰু আপোনালোকক দেখুৱাবৰ কাৰণে চেষ্টা কৰিলোঁ এটা পৰিয়ালৰ দৃশ্য তিনিজনীকৈ নাতিনী পাবলৈ সক্ষম হৈছে আইতাই এজন ককাই লগতে মাক আৰু দেউতাকে তিনিটাক তিনিজনীকৈ লখিমী পাবলৈ সক্ষম হৈছে আৰু ঢলাৰ এখন ভিতৰুৱা গাঁও নাওকটা অঞ্চলতেই সংঘটিত হৈছে এই আজব ঘটনা বা ঘৰখনলৈ তিনিগৰাকী লখিমী আহিছে বুলি আমি ক'ব লাগিব আৰু বহুতেই সেই বাতৰি সম্প্ৰচাৰ হোৱাৰ পাছত হয়তো মনত অনুভৱ হৈ আছিল যে চাৰিগৰাকী সন্তান কিদৰে আছে এগৰাকী খুব কম সময়ৰ ভিতৰতে নাইকিয়া হৈছে আৰু তিনিগৰাকী বৰ্তমান সুস্থ আৰু মাকৰ কোলাত আইতাকৰ কোলাত এনেদৰে সুখৰ নিদ্ৰাত তেওঁলোকে জীয়াই থকা পৰিলক্ষিত হৈছে আপোনালোকৰ এই ভিডিঅ'টো যদি ভাল লাগিল নিশ্চয়কৈ লাইক কমেণ্ট কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ফেচবুকত যদি চাই আছে পেজটো ফ'ল' কৰিবলৈ নাপাহৰিব আজিলৈ সামৰিছোঁ ধন্যবাদ জয়াই অসম